এজন বিশেষ ঠিকাদাৰৰ বিৰুদ্ধে সমবেত হৈছে তেওঁৰে বহু কৰ্মচাৰী কাৰণ বহু দিন ধৰি এই সকল কৰ্মচাৰীক টকা দিবলৈ আছে ঠিকাদাৰে অৰ্থাৎ এই সকল কৰ্মচাৰীৰ যি মাহেকীয়া দৰমহা সেই দৰমহাও কেবা মাহ ধৰি দিবলৈ বাকী আছে আৰু সেইবাবেই সেই ঠিকাদাৰজনৰ যেটো কাৰ্যালয় শিৱসাগৰৰ বিজি ৰোডত থকা যেটো কাৰ্যালয় সেই কাৰ্যালয়ত আহি খুদুৰ নকছাৰীৰ পৰা তেওঁলোক ইয়াত আহি উপস্থিত হৈছে ঠিকাদাৰজনৰ নাম হৈছে শিৱা হৰলালকা যি সকলে এতিয়াও দৰমহা পাবলৈ বাকী আছে মকলমান আপোনাৰ ওচৰলৈ আহিছো আজি আটাচুৰ নেতৃত্ব আছে তেওঁলোকৰ ওচৰলৈ যাম মূল ইস্যুটো কি এই সকল লোকে কেনে ধৰণৰ টকা পইচা ঠিকাদাৰ তো প্রথমে আপনারা আমি কৃতজ্ঞতা জ্ঞাপন করছো আমি আমি মনের দুখবর আপনি বুঝবলে আইস আর প্রথম কথা আছিল যে যেতিয়া নকছাৰীৰ পৰা বালিঘাট তিনিলৈকে যেতিয়া ৪৪ কিলোমিটার অসমৰ অধীনৰ রাস্তা নির্মাণ হয়েছিল প্রথমে এস এন পি ইনফ্রা ভিএম জয়েন্ট ভেঞ্চার যখন ফার্ম আছিল সেই ফার্মখনত যিসকল প্রজেক্ট ম্যানেজার ডেপুটি প্রজেক্ট ম্যানেজার আছিল তেওঁলোকে আসলতে এটা ফুল প্লেনিং কৰিছিল যে তেওঁলোকে প্রথম কৈছিল যে স্থানীয় যুবক আছিল সংগঠনৰ যিবিলাক আসলে লৰা আছিল যিবিলাক স্থানীয় যুবক আছিল তেওঁলোকৰ লগত কথা পাতি যে তোমালোকে আসলে আমাক সহায় কৰিব লাগিব তো আমি কৈছিল যে আমাৰ ৰাস্তাটো বনাবলৈ আপোনালোকে সহায়টো নিশ্চয় কৰিম তাৰ পিছত আমি দিনে দিনে আমি গম পাল তেওঁলোকে আমাক কলেজে তোমালোকে আমাৰ কোম্পানীৰ সংযোগ হৈ লোৱা কাম কৰা আত্মসংস্থাপন তেওঁলোকে আমি সপোন দেখুৱাইছিল আমি আত্মসংস্থাপনৰ সপোনত তেওঁলোকৰ সৈতে আমি কাম কৰিছিলোঁ আমি কাম শিকিছিলোঁ কাম কৰিছিলোঁ আৰু নিজৰ ৰাস্তাটো নিজে ভাল কৰিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া আমি দেখিবলৈ পালোঁ যে তেওঁলোকে কেৱল লোকেল প্ৰব্লেমসমূহ ছল্ভ কৰিবলৈহে আমাৰ ওচৰলৈ লৈছিল তেওঁলোকে আমাক ইউজ কৰিছিল আৰু তাৰপিছতে ইউজ কৰাৰ পিছত যে তেওঁলোকে প্ৰজেক্টটো শেষ কৰিব নোৱাৰিলে যে তেওঁলোকৰ ওচৰত টকাৰ অভাৱ হ'ল কিয় অভাৱ হ'ল আমি নাজানো তেওঁলোকৰ মনোযোগিতাৰ অভাৱ নে টকাৰ অভাৱ নে যেতিয়া তেওঁ শেষ কৰিলে তেতিয়া ইউজ এণ্ড থ্ৰ' হিচাপে ডিছপ'জেবল হিচাপে আমাক পেলাই দিলে এতিয়া আমি ৩ মাহৰ আমি দৰমহা পাবলৈ আছে মাৰ্চ মাহৰ পৰা আজি মাৰ্চ এপ্ৰিল মে' ৩ মাহ দৰমহা পাবলৈ আছে তাৰ মাজত আজি ৩টা মাহ বাগৰি গ'ল তেওঁলোকে আমাক দিবলৈ সক্ষম হোৱা নাই আৰু তাতকৈ গুৰুত্বপূৰ্ণ কথা আমি এটাই আপোনাক জনাব বিচাৰিছোঁ তেওঁলোকে আমাৰ বহুতো স্থানীয় যুৱকক আত্মসংস্থাপনৰ সপোন দেখুৱাইছিলে এটাই কথা কৈছিলে তোমালোকে ইয়াক কাম কৰাবা তোমালোকে চাকৰি কৰিব পাৰিবা তোমালোকে পইচা দুটকামান পাবা আৰু তেতিয়া আমি ভাবিছোঁ যে সঁচাকৈ আমি কিবা এটা কৰিবলৈ পাৰিম কাৰণ নিবনুৱা যুৱকৰ আচলতে আমাৰ তাত অভাৱ নাছিল আৰু তাৰপিছত তেওঁলোকে আমি যিটো আইনী কথাসমূহ নাজানো তেওঁলোকে উইদাউট এপইণ্টমেণ্ট লেটাৰ আমাক এপইণ্টমেণ্ট দিছিল আমিও সেইবোৰ কথা নজনাৰ বাবে আমি কাম কৰিছিলোঁ আৰু তেতিয়া তেওঁলোকে সুযোগ লৈছিল যাতে আমি পিছত আমি লেবাৰ কোৰ্টত যাব নোৱাৰোঁ তেওঁলোকে সেই মছতে ফুল পেণ্ডিঙত গৈছিল আৰু শিৱা হৰলালকা হৈ এই গোটেই দালাল ৰাজ যিটো চলাইছিল ল'ৰাক পইচা নিদিয়াকৈ যে দালাল ৰাজটো চলাইছিল নগাঁও হাজৰিকা এজন ব্যক্তিয়ে হাজৰিকাবাদী ব্যক্তিজন আচলতে নিজকে প্ৰজেক্ট মেনেজাৰ ডেপুটি মেনেজাৰ বুলি চিনাকি দিয়ে তেওঁ পইচা দিবলৈ তেওঁৰ কোনো মনোযোগ নাই কিন্তু তেওঁ একমাত্ৰ কথা তেওঁলোকৰ কাম হ'ব লাগে এতিয়া আপোনালোক যিমান সংখ্যক ইয়াত লোক আহিছে মুঠ কিমান টকা আপোনালোকে পাবলৈ আছে এতিয়া মুঠ আমি ২৪ লাখ টকা মাত্ৰ নকছাৰীৰ বালিঘাটলৈকে ৰাইজকে আমি পাবলৈ আছে ২৪ লাখ টকা আমি দৰমহাৰ পইচা পাবলৈ আছে আৰু তাৰ মাজতে যিসকলক আমি কোম্পানীৰ পৰা উলিয়াই দিছিলে চাকৰিৰ পৰা গতিয়াই উলিয়াই দিয়া হ'ল কিন্তু আমি এটা যদি চাবলৈ যাওঁ লেবাৰ ৱেজেছ এক্ট 1936 হওক বা ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটছ এক্ট 1947 হওক তাত এটা বস্তু এটা ভালকৈ লিখা আছে যে ফাইনেল ছেটেলমেণ্ট 45 দিনৰ ভিতৰত দিব লাগে আজি ৩টা মাহ উকলিলে ৩টা মাহ উকলাৰ পিছতো 45 দিনটো বাদে দিওঁ ৩টা মাহ তেওঁলোকে ফাইনেল ছেটেলমেণ্ট দিবলৈ সক্ষম নহ'ল আৰু যেতিয়া আমি পইচাৰ বাবে কথা পালোঁ তেওঁলোকে কয় যে এমাহৰ পাছত হ'ব সোমবাৰে হ'ব বুধবাৰে হ'ব এনেধৰণে কথা কৈ আসলে বাগৰি গৈ থাকিল আটাচুৰ বিষয়ববীয়া ভাস্কৰ বৰগোহাঁই আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই প্ৰক্ৰিয়াটো ২৪ লাখ টকা দিবলৈ আছে ৩ মাহ দিন ধৰি দৰমহা পোৱা নাই এই সকল কৰ্মচাৰীক লৈ কিয় হেতালি খেলা হয় আৰু এইজন ঠিকাদাৰ বাৰে বাৰে বিতৰ্কত কিয় সোমায় হয় এজন অতি বিতৰ্কিত ঠিকাদাৰ এজন যিজন অনা অসমীয়া আপোনাৰ শিৱা হৰলালকা নামৰ যিজন ব্যক্তি আপোনালোকে সকলোৱে জানে যে ইতিমধ্যে তেওঁ নিজকে প্ৰাক্তন সাংসদ তপন গগৈ অতি ঘনিষ্ঠ বুলি নিজকে জাহিৰ কৰি ফুৰে আৰু সেই সুবাদতে হয়তো তেওঁ জাজিৰ পৰা ডিমৌৰ যিটো ফ'ৰ লেনৰ কাম সেই কামটো তেওঁ লৈছিলে নকছাৰীৰ পৰা বালিঘাটৰ যিটো ৰাস্তাতে সেই কামটো তেওঁৱেই পাইছিলে আৰু অসমলা অধীনৰ আমাৰ শিৱসাগৰ বিজি ৰোড যিটো চুমনি গাঁৱলৈকে যিটো ষ্টেচন চাৰিআলি বা চুমনি গাঁৱলৈকে যিটো পথ সেই পথৰ কাম চাও তেওঁৱেই পাইছিলে আৰু এই গোটেই কামকেইটা তেওঁ সম্পূৰ্ণ বিসংগতিপূৰ্ণভাৱে কাম কৰাৰ ফলত ইতিমধ্যে তেওঁ ফ'ৰ লেনৰ কামটো হেৰুৱাবলগীয়া হৈছে ইতিমধ্যে তেওঁ নকছাৰীৰ পৰা যিটো বালিঘাটৰ ৰাস্তা সেই ৰাস্তাটো তেওঁ কাম হেৰুৱাবলগীয়া হৈছে আৰু অৱশেষত গৈ পিনি এতিয়া তেওঁ যিটো বিজি ৰোডৰ যিটো কাম কৰি আছে এই কামটো আপোনালোকে অতি নিম্নমানৰ যিধৰণে কাম কৰিছে সকলো ৰাইজে দেখি আছে আৰু বাৰম্বাৰ এই গোটেই কথাখিনি আমি প্ৰশাসন হওক চৰকাৰ হওক বা যিটো ডিপাৰ্টমেণ্ট আছে লোক নিৰ্মাণ যিটো বিভাগ আছে সেই বিভাগটোক আমি অৱগত কৰাৰ পিছতো কিন্তু এই যিজন বিতৰ্কিত অনা অসমীয়া যিজন ঠিকাদাৰ এই ঠিকাদাৰজনক তেওঁলোকে কিন্তু নাকি লগাব পৰা নাই তেওঁৰ পৰা কিন্তু তেওঁলোকে কাম আদায় কৰিব পৰা নাই এইটো অতি দুৰ্ভাগ্যজনক বিষয় আৰু কিহৰ বাবে তেওঁক নাকি লগাব পৰা নাই সেইটো আচলতে এটা অবুজ হাতৰ আমাৰ কাৰণে আৰু আমি আজি এই তেওঁ যিটো এই কাৰখানা আছে এই কাৰখানাৰ পৰাই আমি আজিৰ তাৰিখত একবাৰৰ বাবে প্ৰশাসন তথা যি বিভাগ আছে লোকনিৰ্মাণ বিভাগ, এই লোকনিৰ্মাণ বিভাগৰ লগতে আমি অসম চৰকাৰক আমি দাবী জনাইছোঁ যে অতি কম দিনৰ ভিতৰত তেওঁক যি কাম সেই কাম সমাধান কৰিব লাগে। কাৰণ যিহেতু ইতিমধ্যে এই যিটো কাম এই কামটোৰ কাৰণে সম্পূৰ্ণ দুবছৰৰ তেওঁ সময়সীমা দিয়া হৈছিল আৰু ইতিমধ্যে যোৱা এপ্ৰিলতেই এই দুবছৰৰ সময়সীমা অতিক্ৰম কৰিছে, কিন্তু তাৰ পিছতো তেওঁ এই অতি নিম্নমানৰ মানদণ্ডৰে তেওঁ কামটো শেষ কৰিব নোৱাৰাৰ উপৰিও ইয়াত যিসকল থলুৱা নিবনুৱাই যিসকলে কৰ্ম সংস্থাপন বিচাৰি কাম কৰিছিলে, ইয়াত যিসকলে বিভিন্ন সামগ্ৰী যোগান ধৰিছিলে তেওঁলোকে কাকো তেওঁ সম্পূৰ্ণৰূপে পে'মেণ্ট কৰিব পৰা নাই। ইতিমধ্যে আপোনাক অৱগত কৰিছে যে নকছাৰী যিটো ৰাস্তা তাত ইতিমধ্যে এমপ্লয়ীসকলে যিসকল নিবনুৱা কৰ্মী সেই কৰ্মীসকলে ইতিমধ্যে প্ৰায় 24 লাখ মান টকা পাবলগীয়া আছে। আপোনালোকৰ যিটো দাবী সেই দাবীটো মূলতঃ কি? আমাৰ দাবীটো হ'ল কি মূলতঃ আমাৰ যিসকল কৰ্মচাৰী আছে বালিঘাটটো আপোনাৰ নকছাৰী বিজিটো চুমনিগাঁও গোটেই কৰ্মচাৰীখিনি দৰমহা এসপ্তাহৰ ভিতৰত ক্লিয়াৰ হ'ব লাগিব। 2 নম্বৰ কথা হ'ল কি ইয়াৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ যে ৰাস্তাৰ যিখিনি কাম হৈছে নিম্নগামৰ হৈছে, ইয়াত ড্ৰেইনৰ কোনো ছিষ্টেম নাই, য'ত ড্ৰেইন উন্মুক্ত হৈ আছে আৰু বহুত এক্সিডেণ্টো হৈছে। আমাৰ কথা হ'ল কি এসপ্তাহৰ ভিতৰত তেওঁলোকে যদি গোটেই কথাবিলাকত তেওঁলোকে প্ৰতিশ্ৰুতি পূৰণ নকৰে বা তেওঁলোকে পইচা পাতি নিদিয়ে আমি অনিৰ্দিষ্টকাললৈকে এই কাৰখানাটো আমি তলা মাৰি দিম আৰু অতি সোনকালে আমি জিলা প্ৰশাসন আৰু লোকনিৰ্মাণ বিভাগৰ ওপৰত তেওঁৰ ওপৰত ব্লেক লিষ্ট কৰিবৰ কাৰণে আমি কেছ ফাইল কৰিম। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।